নারীক যৌন দাসী বনাব খোঁজা তালিবানের সন্মুখত জমদুত। তালিবান অধিকৃত আফগানিস্তানত এগৰাকী মহিলাৰ জিহাদ। দ্বিতীয়বাৰৰ বাবে তালিবানে দখল কৰিলে আফগানিস্তান। এখন এখনকৈ তালিবানীয়ে আফগানিস্তানৰ গাঁওসমূহত আধিপত্য বিস্তাৰ কৰি অৱশেষত ৰাজধানী কাবুল দখল কৰাৰ পাছতেই পদত্যাগ কৰিলে ৰাষ্ট্ৰপতি আশ্ৰাফ গনি। নিৰ্দোষী লোকসকলক হত্যা কৰি মহিলাসকলক ঘৰৰ পৰা উলিয়াই আনি যৌনদাসী হিচাপে ব্যৱহাৰ কৰিবলৈ উঠি পৰি লাগিছে সন্ত্ৰাসবাদী তালিবানীসকল। এই সকলোবোৰৰ আগতেই তালিবানীৰ সন্মুখত জমদুত হিচাপে থিয় দিছে এগৰাকী মহিলাই, নাম ছালিমা মাজাৰী, আফগানিস্তানৰ চাৰ্কিট জিলাৰ মহিলা গভৰ্ণৰ। মহিলাসকলৰ সুৰক্ষাৰ স্বাৰ্থত নিজ হাতত বন্দুক তুলি লৈছে এইগৰাকী মহিলা গভৰ্ণৰে। আফগানিস্তানত নৰসংহাৰ চলোৱা তালিবানী সন্ত্ৰাসবাদীসকলক প্ৰতিৰোধ কৰিবৰ বাবে ছালিমা মাজাৰী নামৰ গভৰ্ণৰগৰাকীয়ে গঢ়ি তুলিছে নিজৰ সেনাদল। ছালিমা মাৰ্জাৰীৰ এই প্ৰচেষ্টাত আফগানিস্তানৰ নিৰীহ লোকসকলে নিজৰ পোহনীয়া গৰু ছাগলী ঘৰ মাটি বিক্ৰী কৰি নিজে অস্ত্ৰ ক্ৰয় কৰি ভৰ্তি হৈছে ছালিমাৰ সেনাবাহিনীত। আফগানিস্তানৰ প্ৰায় অধিকাংশ ঠাই জ্বলাই শেষ কৰা সন্ত্ৰাসবাদী তালিবান এতিয়া ছালিমাৰ ভয়ত কম্পিত। পুৰুষ প্ৰধান আফগানিস্তানক তালিবানৰ পৰা ৰক্ষা কৰিবলৈ সংকল্পবদ্ধ হোৱা মহিলা গভৰ্ণৰগৰাকীয়ে প্ৰতিখন গাঁৱলৈ গৈ শান্তিপ্ৰিয় লোকসকলক চামিল কৰিছে নিজৰ সৈন্যবাহিনীত। ভিন্ন দেশপ্ৰেমমূলক গীতৰ সহায়ত তালিবানৰ বিৰুদ্ধে আফগানিস্তানসকলক একগোট কৰিছে ছালিমাই। ছালিমাৰ অনুৰোধ মৰ্মেই আফগানিস্তানৰ চৰকাৰে গভৰ্ণৰ হিচাপে নিয়োগ কৰিছিল ছালিমাক, আৰু তাৰ পাছৰে পৰাই তালিবানীসকলক ৰুধিবলৈ সুৰক্ষা আয়োগ গঠন কৰিছিল ছালিমাই। নিউজ ডেস্ক ৰিপৰ্ট, এনি ফাৰাদ।